এইখিনি বাকলি গুচাই পেলাই মই সিজাইছিলোঁ। কিন্তু বাকলি এখুটি যদি সিজোৱা হয় তেতিয়া কলৰ পৰিমাণটো কমি যায়, কলটো ক্ষীণ হৈ যায়। আৰু যদি বাকলি গুচাই পেলাই সিজোৱা হয় তেতিয়া আমি বাকলি গুচোৱাটোতকৈ অলপ কলটো বেছিকৈ পোৱা যায়। গতিকে বাকলি গুচাইও আপোনালোকে সিজাব পাৰে বা বাকলি নুগুচোৱাকৈও এইধৰণে কাটি কমতি পানী দিব, আধা কাপমান পানী দিব। পানী দি তাৰপিছত নিমখ দিব। নিমখ দিয়াৰ লগে লগে যেতিয়া গেছ হৈ যায় নিমখ দিলে পানীখিনি সদায় ওপৰলৈ গুচি আহে, গতিকে সেই ওপৰলৈ অহাৰ লগে লগে কলখিনি তেনেধৰণেই সিজি যাব। ইয়াত পানী একদম কম পানী দিছিলোঁ মই, এয়া চাওক পুৰা পানীটো ডুবাই নিদিব, ডুবাই দিলে মানে বেয়া হ'ব। এয়া ইমানকণেই পানী থাকিলে আৰু এইখিনি হৈ গ'ল। এইখিনি এতিয়া অলপ ভাঙি ল'ম। এইখিনি হৈ গৈছে। এতিয়া ইয়াত মই কি কি দিম সেইখিনি আপোনালোকক মুখেৰে কৈ যাম। ইয়াত আছে সিজোৱা পোৰা কল, কুটি লোৱা পিঁয়াজ, কেঁচা জলকীয়া ইয়াত কুটি লোৱা আছে, এক চামুচ ধনিয়া গুড়ি আছে, আৰু নিমখ দিয়া আছে, হালধি দিয়া আছে, আৰু এক চামুচ জালুকৰ গুড়ি। এই আটাইখিনি দি পেলাই আৰু আছে তিনি চামুচ বেচন। এই আটাইখিনি সুন্দৰকৈ সানি ল'ম। সানি লৈ তেলত বৰা হিচাপত ভাজিম। এইখিনি সানি হৈ গ'ল। আকৌ এবাৰ মই কৈ দিছোঁ, ইয়াত আছে কুটি লোৱা পিঁয়াজ, কুটি লোৱা আদা, সৰু সৰুকৈ কুটি লোৱা কেঁচা জলকীয়া, এক চামুচ ধনিয়া গুড়ি, দুই চামুচ জালুকৰ গুড়ি, আন্দাজ মতে নিমখ দিছোঁ, তিনি চামুচ বেচন দিছোঁ, আৰু এতিয়া ইয়াত দিম এয়া এক চামুচ গৰু ঘিউ। মই ঘৰুৱা ঘিউ দিছোঁ, এয়া এক চামুচ দিলোঁ গৰু ঘিউ। তাৰপিছত এইখিনি সুন্দৰকৈ সানি হাতত অকণমান ৰিফাইন তেল লগাই এটা এটাকৈ বৰা বনাই যাম। এইখিনি বল আকাৰত কৰি লোৱা হৈছে আৰু ইয়াক কমতি জুইত গোল্ডেন ব্ৰাউন হোৱাকৈ এইখিনি ভাজি ল'ব লাগিব। কিন্তু মন কৰিব এই লাডুখিনি কিন্তু বহুত বেছি ঢিলা নকৰিব, ঢিলা কৰিলে পিছত ভাগি যাব পাৰে, গতিকে অকণমান যাতে টান হয় সেইটো সদায় হিচাপ ৰাখিব। ৰাখি এইখিনি সুন্দৰকৈ ভাজি ল'ব লাগিব। ইয়াত মোৰ প্ৰয়োজন হ'বলগীয়া বস্তুখিনি আপোনালোকক দেখাব খুজিছোঁ। ইয়াত আছে চাৰিটা গুটি গুচাই লোৱা বিলাহী, তাক পিচি লোৱা হৈছে, দুটা পিঁয়াজ পিচি লোৱা হৈছে, ইয়াত আছে এক চামুচ জিৰা গুড়ি, এক চামুচ ধনিয়া গুড়ি, আন্দাজমতে হালধি আৰু অলপ জলকীয়া গুড়ি। এই আটাইখিনি দি অকণমান পানী দি মিলাই লোৱা হৈছে। আৰু তেলত দিবৰ কাৰণে ইয়াত আছে চপ, জিৰা আৰু কেইটামান মিঠি, আৰু এয়া হৈছে কচুৰি মিঠি পাত। এইখিনি আদা নহৰু পেষ্ট আৰু তেজপাত। এইখিনি এয়া ভাজি আছোঁ, কিন্তু আপোনালোকে যেতিয়া তেলত দিব বহুত বেছিকৈ নিদিব, যাতে খুব আলাসতে লৰাব পাৰি সেইটো এটা হিচাপত দিব, কাৰণ বহুত বেছি দি দিলে মানে লৰাবলৈ অসুবিধা হয়। এয়া কেৰাহীত তেল গৰম হ'ল, এইখিনি দিলোঁ জিৰা, মিঠি আৰু চপ, তেজপাত, আদা নহৰু বটা, আৰু হিং। এইখিনি দিলোঁ পিঁয়াজৰ পেষ্ট, এইখিনি অলপ ভাজি তাৰপিছত ইয়াতে দিম বিৰাহী পেষ্টখিনি।
পিঁয়াজ আর বিলাহীখিন ভাজ খাইছে। এতিয়া তাত এই মশলাখিনি দি দিম। এইখিনি এতিয়া লৰাই লৰাই যেতিয়া ইয়াৰ পৰা তেল বিৰিঙিব তেতিয়া ইয়াত আৰু পানী দিম। আচলতে যেতিয়া পিচা পিঁয়াজ দিয়া হয় পিচা পিঁয়াজ দিলে মানে তেলটো অকণমান বেছিকৈ লাগে কাটি কুটি লোৱা পিঁয়াজতকৈ। যেতিয়া পিচা পিঁয়াজ দিয়া হয় তেতিয়া তেল অকণমান বেছি লাগে। ইয়াত মই আৰু দিছোঁ কাজু আৰু কিচমিচ। কাজু আৰু কিচমিচ দিব লাগে বুলি কথা নাই, কাজু আৰু কিচমিচ নিদিলেও একো নহয়। এতিয়া মোৰ এনেই আৰু ভাল লাগে দিলে মানে, সেইকাৰণে দি দিছোঁ। ইয়াত এতিয়া কচুৰি মিঠিখিনি দি দিছোঁ। এইকেইটা এনেকৈ কাটা চামুচেৰে এবাৰ এবাৰ খুচি দিব। এইখিনি হৈ গৈছে। এতিয়া ইয়াত মই গ্ৰেভিটো ভাল হ'বলৈ এক চামুচ বেচন দি দিছোঁ। গৰম পানী দিব। নিমখ দিয়া নাছিলোঁ কাৰণ নহ'লে আন্দাজটো পোৱা নাযায়। এতিয়া নিমখ দিছোঁ। আৰু ইয়াত মই এটা বস্তু দিম, আগতে আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, যেতিয়া চচপেনত গাখীৰ গৰম কৰা হয় গৰম কৰিলে যিকণ গাখীৰ কেতিয়াবা ৰৈ যায় সৰে সৈতে, তেনেকুৱা গাখীৰকণ সাধাৰণতে চাহ খাবলৈ অকণ বেয়া লাগে বেছি ডাঠ হয় কাৰণে, তেনেকুৱা গাখীৰবোৰ মই প্ৰায়ে এনেকুৱা গ্ৰেভি নিচিনা কিবা বনালে তাত দি দিওঁ। এয়া যে দিবই লাগিব কথা নাই, নিদিলেও একো নাই, যদি থাকে ইচ্ছা কৰিলে দিব পাৰে। চাওক, এই গাখীৰ যেতিয়া দি দিয়া হয় ইয়াৰ কালাৰটো খুব ধুনীয়াকৈ চেঞ্জ হৈ যায়। এতিয়া অথনি যিটো কালাৰ আছিলে এতিয়া গাখীৰ দিয়াৰ পিছত তাৰ কালাৰটো খুব সুন্দৰ কালাৰ হৈছে, দেখিছে। উতল আহিছে। এতিয়া ইয়াত মই এইকেইটা দি দিম। অলপ এতিয়া উতলিব দিম গেছ কমাই। চাব বেছি দেৰি নুতলাব, দুই তিনি মিনিটমান উতলালে হৈ যাব। কাৰণ মছলাখিনি যদি প্ৰথমেই খুব সুন্দৰকৈ ভাজি লয় তেতিয়াহ'লে কোনো কথা নাই, কিন্তু বহুত দেৰি যদি ভাজে তেতিয়াহ'লে কুৰ্তাখিনি ভাগি থাকিব। এইখিনি হৈ গ'ল। এতিয়া গেছ অফ কৰিলোঁ। আজিলৈ আহোঁ, বাই।